অসমত এতিয়া সকলো এশৰ ওপৰত। জলকীয়াৰ কেজি 200 টকা, বিলাহীৰ কেজি 120 টকা, আপেলৰ কেজি 300 টকা। অসমত কোনটো বস্তু সামগ্ৰীৰ দাম বৃদ্ধি পোৱা নাই। সকলো বস্তুৰ মূল্য এতিয়া শতকৰ ঘৰ পাৰ হৈছে, তথাপিও নিৰ্বিকাৰ যোগান বিভাগ তথা চৰকাৰ। হঠাৎ যোগান বিভাগ আহি অভিযান চলালেও এই অভিযান দীঘলীয়া নহয়। একাংশ দুষ্ট বেপাৰীয়ে ইয়াৰ সুবিধা লৈও অধিক দামত বস্তু বিক্ৰী কৰি থাকে, কিন্তু যোগান বিভাগে কোনো বিশেষ ব্যৱস্থা এইসকল ব্যক্তিৰ ওপৰত ল'ব নোৱাৰে। মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে সঁচাকৈয়ে মিয়াৰ বাবেই বৃদ্ধি হৈছে নেকি শাক পাচলিৰ মূল্য? ৰাজনৈতিক স্বাৰ্থৰ বাবেহে মুখ্যমন্ত্ৰীয়ে ব্যৱহাৰ কৰিছে নেকি মিয়া অসমীয়াৰ শব্দ? কিন্তু মুখ্যমন্ত্ৰীৰ এই মন্তব্যক লৈ সুখী নহয় অসমৰ জনতা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলিমৰ নাম লৈ কেৱল ৰাজনীতি কৰিছে, যিটো অসমৰ সমাজ জীৱনৰ কাৰণে ভাল নহয়। প্ৰতিটো দিনতে ইটোৰ পাছত সিটো সামগ্ৰী যিটো হাৰত দাম বৃদ্ধি হৈছে, ইয়াক ৰোধ কৰিব পৰা নাই বাবেই মুখ্যমন্ত্ৰীয়ে মিয়া অসমীয়াৰ মন্তব্য কৰি ৰাইজৰ প্ৰকৃত সমস্যাক তল পেলাবলৈ চেষ্টা কৰিছে বুলি সাধাৰণ ৰাইজে খুব বুজাইলে। কি পৰিৱৰ্তন আনিব? বস্তু যদি দামেই কমাব নোৱাৰে, হয়নে? আমাক চৰকাৰ এখন দিছে, কিয় দিছে? বজাৰৰ দাম নিয়ন্ত্ৰণ কৰিব লাগে, সাধাৰণ মানুহে বস্তুবিলাক কমফৰ্টেবল হেৰিয়াত ৰেটত পাব লাগে, কিন্তু নহয় নহয়, জুই চাই দাম হৈছে, একো বস্তুৱেই নাই 100 টকাৰ তলত। এইবিলাক ইহঁতে আঁতৰাব খোজে, বস্তুটোৰ পৰা ডাইভাৰ্ট হৈ যাব খোজে। আমাক চৰকাৰখন লাগে, আমাক মিনিষ্টাৰ আছে, মন্ত্ৰী আছে, এইটো বিষয়ত তেখেতে চকু দিব লাগে, বস্তু কিমান দাম লৈছে, হয় নহয়? সেইটো নিদি আৰু এতিয়া ভেন্দিৰ দাম যদি 100 টকা খাবলৈ হয়, হা, এটা সাধাৰণ বস্তু এটাৰ দাম যদি 100-120-130 টকা পোৱা বুলিহে ক'ব, 40 টকা পোৱাহে ক'ব, 120 টকা নকয় নহয়। সেইটো মন্ত্ৰীয়ে শুনা নাই নেকি? চৰকাৰে শুনা নাই নেকি? ৰাজনৈতিক স্বাৰ্থত উদ্দেশ্য প্ৰণোদিতভাৱে মুখ্যমন্ত্ৰীয়ে আনিছে মিয়া অসমীয়াৰ প্ৰসংগ। শাক পাচলিৰ মূল্য নিয়ন্ত্ৰণ কৰিব নোৱাৰি মুখ্যমন্ত্ৰীয়ে এনেধৰণৰ মন্তব্য দিয়াটো দুৰ্ভাগ্যজনক বুলি আখ্যা দিলে সাধাৰণ জনতাই। সাধাৰণ জনতাৰ বাবে বজাৰত বস্তু ক্ৰয় কৰাটো বৰ্তমান সম্ভৱ হৈ থকা নাই। পৰিৱৰ্তন আনিম বুলি কৈ চৰকাৰে এতিয়া বিফলতাৰ পৰিচয় দিছে বুলিও খুব উজাৰিছে জনতাই। ইয়াৰোপৰি 35 টকাৰ পৰা এতিয়া চাউলৰ দাম 40 টকালৈ বৃদ্ধি পাইছে। খাব নোৱাৰা চাউলৰ মূল্য গতি কৰিলে 40 টকালৈ। আইজুং ৰঞ্জিতকে ধৰি সকলোবোৰ চাউলৰে মূল্য বৃদ্ধি হ'ল। ইয়াৰ পাছত আকৌ মুখ্যমন্ত্ৰীয়ে কৈ চাউলৰ দাম বঢ়া নাই। চাউল 40 টকা কিলো আইজুং চাউল, বাকী জহা 60 টকা, বাকী বেলেগ আমাৰ এনেকৈ খাব লগা নাই, এনে বৰা চাউল 50 দাম, মানে এনে খাওয়া চাউলখিনি বাঢ়িছে। আপেলৰ দাম কেজি 300 টকা হোৱাৰ পৰা বহু বিক্ৰেতাই আপেল আনিবলৈ এৰি দিছে। অধিক দামত আপেল বিক্ৰী কৰিবলৈ চিন্তা কৰিব লগা হৈছে আপেলৰ দোকানীয়ে। আপেলৰ কিলো 300 টকা চলি আছে এতিয়া, দামৰ কাৰণে আনিবলৈ বাদ দিছোঁ আৰু। ইমান দামে দি অনাৰ পিছত কাষ্টমাৰৰ লগত তৰ্ক বিতৰ্ক কৰাৰ কাৰণে আৰু বাদ দিয়ক, আৰু নানিলে ভাল, যি পাব সেয়ে খাব, বাকী বাৰু সামান্য চলি আছে, ছিজনেলি হিচাপত ঠিকে আছে। জিকা পটল ভেন্দিৰ কেজি 40 টকা হৈ আছে যদিও বিলাহী জলকীয়া লেচেৰাকে ধৰি অন্যান্য খাদ্য সামগ্ৰীসমূহৰ মূল্য নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যোগান বিভাগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই। চৰকাৰেও এই ক্ষেত্ৰত নিমাত স্থিতি গ্ৰহণ কৰি বিষয়টোক তল পেলাবলৈ চেষ্টা কৰাহে দেখিবলৈ পোৱা গৈছে। News desk report, the CrossCurrent.